নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে লিডুৰ কেন্দ্ৰীয় নামঘৰ। ৰাজ্যজুৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱ পালন কৰা হৈছে আৰু ব্যক্তিগত নহয় লিডুৰ কেন্দ্ৰীয় নামঘৰ। এইবাৰ মাৰ্ঘেৰিটা মহকুমাৰ 132 নামঘৰ একত্ৰিত হয় আৰু লিডু কেন্দ্ৰীয় নামঘৰ আতিথ্যত এইবাৰ শংকৰোৎসৱ বাকী পালন কৰা হৈছে আৰু আজি তাৰে এই ভাগৱত ভ্ৰমণ কৰা হৈছে। তাৰে এই ভাগৱত ভ্ৰমণ দৃশ্যসমূহ অতিৰে দেখাইছে গায়ন বায়নৰ দলে এনেদৰে। তাৰোপৰি যিসমূহ ভাগৱত ভ্ৰমণ গাড়ীসমূহ সম্পূৰ্ণৰূপে ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাই পৰাই অনা হৈছে আৰু এক দ্বিতীয় বৈকুণ্ঠ ধামলৈ পৰিণত হৈছে লিডু। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি লিডু আৰু ইয়াৰ আজি যি ভাগৱত ভ্ৰমণ, এই ভাগৱত ভ্ৰমণত কেৱল অসমীয়া বুলিয়ে নহয় বেংগলী নেপালী সকলো সম্প্ৰদায়ৰ লোকে এনেদৰে অংশগ্ৰহণ কৰিছে। এই ক্ষেত্ৰত উদযাপন সমিতি যি বিষয়ভাৱে আছে আমি তেওঁলোকৰ নিশ্চিতভাৱে মাৰ্ঘেৰিটা মহকুমাৰ নামঘৰসমূহ একত্ৰিত হৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মোৎসৱ লিডু কেন্দ্ৰীয় নামঘৰ আতিথ্যত লিডু বজাৰ হাইস্কুল খেলপথাৰ লিডু কেন্দ্ৰীয় নামঘৰত চাৰিদিনীয়া বিস্তৃত কাৰ্যসূচীৰে উদযাপনৰ আয়োজন কৰা হৈছে। আজি ভাগৱত ভ্ৰমণেৰে এই কাৰ্যসূচী শুভাৰম্ভ কৰা হৈছে। হাজাৰ হাজাৰ ধৰ্মপ্ৰাণ ৰাইজ বিভিন্ন প্ৰান্তৰ পৰা আহি ইয়াত গোট খাইছেহি। এই জন্মোৎসৱ উপলক্ষে দুখনকৈ নাট ভাওনা মঞ্চস্থ হ'ব, লগতে সদৌ অসমবিধি দিহানাম প্ৰতিযোগিতা, মাৰ্ঘেৰিটা মহকুমাবিধি দিহানাম প্ৰতিযোগিতা, কেইবাটাও শাখাত আৰু বিভিন্ন ধৰ্মীয় আৰু সাংস্কৃতিক প্ৰতিযোগিতাৰে এই অনুষ্ঠান হ'ব আৰু মহকুমাটোৰ নামঘৰসমূহৰ আন্তঃগাঁথনি উন্নয়নৰ আৰম্ভ কৰি মাৰ্ঘেৰিটা মহকুমাৰ বা মাৰ্ঘেৰিটা সমজিলাৰ যিসমূহ নামঘৰ আছে এই নামঘৰসমূহক আমি কেনেকৈ অধিক আগুৱাই লৈ যাব পাৰোঁ, ধৰ্ম সংস্কৃতিৰে শিক্ষিত কৰিব পাৰোঁ, নতুন প্ৰজন্মক ইয়াৰ প্ৰচেষ্টা সদায় থাকিব, গুৰুজনাৰ আদৰ্শক আমি আগুৱাই লৈ যাব লাগিব, এয়ে আমাৰ মূল সংকল্প হয়। যি পাঁচদিনীয়া বনাদ্য কাৰ্যসূচীৰে গুৰুজনাৰ জন্ম উৎসৱ ভাগি পালন কৰা হৈছে তাৰে আজি দ্বিতীয়টো দিন আৰু দ্বিতীয় দিনা এনেদৰে শোভাযাত্ৰা ভাগৱত ভ্ৰমণ কৰা হৈছে। মোৰ সতীৰে দেখাইছে আচলতে এনেদৰে যিখন ভাগৱত ভ্ৰমণৰ যিখন বাহন সেই বাহনখন এনেদৰে সুন্দৰকৈ সজাই পৰাই লৈছে আৰু অহাকালিৰে পৰা অনুষ্ঠিত হ'ব সদৌ সমিতিৰ দিহানাম প্ৰতিযোগিতা, মহকুমা ভিত্তিক দিহানাম প্ৰতিযোগিতা। গতিকে উদযাপন সমিতিয়ে সমূহ যিসকল যিসমূহ প্ৰতিযোগিতা আছে প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিবলৈ সদৌ সমূহ ৰাইজক অনুৰোধ জনাইছে। চাওক এনেদৰে হৰিনামেৰে সম্পূৰ্ণ লিডু ৰাজপথ হৰিনামেৰে মুখৰিত হৈ গৈছে। এই ক্ষেত্ৰত আমাৰ আৰু কিছু লোক আছে, আমি এটা হয় দাদা কি নাই, আজি এটা বৰ সুন্দৰ পৰিৱেশ, আজি গুৰুজনাৰ এই জন্ম জয়ন্তী, আজি শোভাযাত্ৰা সকলো ধৰ্মাৱলম্বী জাতি জনগোষ্ঠীৰ ৰাইজ একত্ৰিত হৈ আজি ওলাই আহিছে, খুব ভাল লাগিছে। আৰু এই পৰিৱেশৰ মাজেদি মাৰ্ঘেৰিটাৰ এক আধ্যাত্মিক অতি সুন্দৰ সমাজ এখন গঢ়িবলৈ আমি সক্ষম হ'ম। হয় নিশ্চয়কৈ, যি এক লোকেল লোকাৰণ্য পৰিৱেশ আৰু এই লোকেল লোকাৰণ্য পৰিৱেশৰ মাজত এনেদৰে হৰিনামৰ ধ্বনিৰে যি মুখৰিত হৈ গৈছে সম্পূৰ্ণ পৰিৱেশটো এক বুজাব নোৱাৰা অনুমতি। আচলতে এনেদৰে এইসমূহ বাহনসমূহ হৈছে আৰু বাহনসমূহত এনেদৰে লোক এনেদৰে গোপিনীসকলে নাম গাইছে বাহন আৰু মোৰ অতীতৰ দেখাব এনেদৰে সম্পূৰ্ণ যিমান বাহন আহিছে সমূহ বাহনবোৰত এনেদৰে সজাৰ পৰাই তেওঁলোকে হেৰি কৰিছে। লিডুৰ পৰা প্ৰভাত বৰুৱা, প্ৰতিবেদন এনিভাৰ্টনিভৰ। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।